নমস্কার বন্ধুসকল, আপোনালোকৰ খবৰ কেনেকুৱা? মোৰ খবৰ আপোনালোকৰ দুৱাত ভালেই। বহুত দিনৰ মূৰত আপোনালোকৰ আগত আকৌ আহিলোঁ কিবা এটা টিউটৰিয়েল লৈ। তো বন্ধুসকল, আজি মই আপোনালোকক বহুত ধুনীয়া এটা ছফ্টৱেৰৰ লগত চিনাকি কৰাই দিম। তো প্ৰথমতে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি ল'ব আৰু আপোনাৰ বন্ধুৰ লগত মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব। আৰু ভিডিঅ'টো যদি ভাল লাগে চাই কিনে, তো প্লিজ ভিডিঅ'টোত এটা লাইক দিব। তো বন্ধুসকল চাওক, আপোনালোকক মই আজি যিটো ছফ্টৱেৰ দিব ওলাইছোঁ, সেই ছফ্টৱেৰটো কাম হ'ল আপোনাৰ মোবাইলত যিটো কেমেৰা আছে সেইটো যিমান ক্লিয়াৰ দিয়ে তাতকৈ 1000 গুণ বেছি ক্লিয়াৰ দিব এই কেমেৰাটোৱে, এই ছফ্টৱেৰটোৱে। তো আপুনি প্ৰথমে এই ছফ্টৱেৰটো ডাউনলোড কৰাৰ কাৰণে প্লে ষ্ট'ৰত যাব। প্লে ষ্ট'ৰত গৈ চাৰ্চ বক্সত চাৰ্চ কৰিব ৰেট্টিকা এপছ। চাৰ্চ কৰিলে এইটো এপছ আহিব, মোৰ অলৰেডি ডাউনলোড কৰা আছে। তো বন্ধুসকল, আপোনালোকে ডাউনলোড কৰি ল'ব। তো মই আপোনালোকক অ'পেন কৰি দেখাব নোৱাৰিম, আপোনালোকে ছফ্টৱেৰটো ইনষ্টল কৰি কিনে অ'পেন কৰি চাব, কাৰণ মোৰ ৰেকৰ্ডিং হৈ আছে। তো সেইকাৰণে প্লে ছফ্টৱেৰটো মই আপোনালোকক অ'পেন কৰি দেখাব নোৱাৰিলোঁ, তাৰ কাৰণে মই দুঃখিত। তো ফ্ৰেণ্ডসকল, ভিডিঅ'টো চাই যদি ভাল লাগে প্লিজ আপোনাৰ বন্ধুসকলৰ লগত মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব। ধন্যবাদ।